এইটো ৰুমত আধা ঘণ্টাৰ ভিতৰত যদি তই আহ চাবি মই তোক এক্সকিউজ মি ইয়েছ মই ভাবিছো তই মোক ৰাখিল তাইক মই ভাত চাত বনাই দিম আপুনি কি মোৰ সৈনিক ভাত বনাই দিব ভাবিছো মেডাম এইটো ফাইলটো মেডাম আপোনাৰ মোবাইলটো অকণমান লুকুৱাই লুকুৱাই থ'বচোন কিয় ইমান দামী মোবাইলবোৰ দেখি থাকিলে বুকুখন কিবা ধপধপাই থাকে পাগলি এই এই কাগজখন হয় পাঁচটা কপি জেৰক্স কৰি আনিবা ঠিক আছে আমাৰ থানাত কিন্তু জেৰক্স মেচিন এটা লাগে জানেনে কিয় যাবলৈ এলাহ লাগিছে অ নাই এনে কথাৰ কথাটো কৈছো আহি আছো ৰ'ব কি ছোৱালী অ এই তৰা মাইজনী কেনেকে যে ঠিক কৰিম ইহঁতক অ হ'ব দিয়া কি হে একো নাই পানী লগা জ্বৰ হে অ ভাল হৈ যাব ঠিক আছে দিয়া ভালকে থাকিবা দেই অ ৰাখিছো নমস্কাৰ মই ৰজত বৰুৱা মই কমল ঠাকুৰীয়া মোবাইলৰ ৰিচাৰ্জ ভৰাই ইমান সময় তুমি যে কথা পাতি থাকিব পাৰিছা সাহস আছে দেই তোমাৰ গুড গুড মোবাইলত ৰিচাৰ্জ ভৰাটো কি সাহসৰ কথা মাইনা ভালে আছা কি চাইছা মাইনা কোন মাইনা তোমাকে কৈছো মই মাইনা মোৰ নিজৰে তিনিজনী মাইনা আছে মই আকৌ এতিয়া মাইনা হলোগে তিনিজনী মাইনা তোমাৰ এজনী হেৰুৱা নাইনে এই কি যে কথা কয় নহয় কিয় হেৰাব বাৰু উচাত মাৰি গল যে খং উঠিলে হবলা হব শুনকচোন একদম মোৰ মাথাটো নাখাবি হা ইমান সময় মোৰ লছ কৰিলি ক'লে ক নহ'লে যা যাচোন যা একদম বৰ মই ডাইৰেক্ট আপোনাক কথাটো কৈ আছো হা এই টেনচনে মোক যোৱাকালি আৰু আজি ৰাস্তাত ধৰি দম দিছে যে তই থানালৈ নাযাবি অ নাযাবি মই কিয় নাযাম থানালৈ নাই নাই মই কিয় নাযাম কচোন ৰচোন তই যদি যাৱই সেই কথাটো মোক সুধিবলৈ কিয় আহিছ আপুনি মহিলা সমিতিৰ ছেক্ৰেটাৰী সোধাটো মোৰ দায়িত্ব কিন্তু সিদ্ধান্তটো মই নিজে ল'ম হা মানে মই বৰ বেলেগ টাইপৰ মানুহ মনত ৰাখিম হয় নেকি হয় এটা কাম কৰ কওক মোক কওক কোন হয় যাও মৰ্গেটো একদম নাহিবি বহুত বুদ্ধ ন মাইকী মানুহ আপুনি ডি এছ পি মানে এ পি এছ হয় দৰমহাটো বহুত পায় আপুনি বহুত মানে পাওঁ আৰু ডিপাৰ্টমেণ্টৰ গাড়ী পায় পেট্ৰল পায় পি এছ অ' পায় হয় পাওঁ আপুনি আৰু ক'ত বুজি পাব তেনেকৈ কিয় কৈ গ'ল তোমাৰ পেটটো বৰ ডাঙৰ হে ভগৱানৰ দান বুজিছে নে যাৰে দান নহওক পেটটো বঢ়াব পাৰিছা কিয় নোৱাৰিম
কিয়া নর্মেল মানুহতকৈ তোমাক চাউল অলপ বেছি লাগে নেকি? না না, নর্মেল মানুহ মানে মানে মই এব নর্মেল নহয় নহয় মই এব নর্মেল নহয় নহয় মই এব নর্মেলে মানে মই এব নর্মেল মই এব নর্মেল ন হেৰি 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 কথাটো কৈ যা, মই এব নর্মেল মানে পেটত ধৰি কথা কয়। অ ভাইটি চাউল ৰোৱাচোন। হেৰা, তোমাৰ খোৱাত কষ্ট হৈছে নেকি? কিয়, তুমি ক্ষীণাই শুকাই গৈছা দেখোন। ক্ষীণাই শুকাই যোৱা নাই, মই বডিটো তেনেকে বনাইছো। মিছা, এডাল খাবলৈ নাপায় শুকাইছে। অকণ এইফালে আহকচোন, আহক এইফালে। মেডাম, মই কিন্তু কথাটো ভাল পোৱা নাই। কি ভাল পোৱা নাই তই? এই ঈশ্বৰবোৰে ল'ৰাটো থানালৈ কিয় আহিছে মেডাম? তইনো কিয় আহি আছ? মোৰ কথাটো বেলেগ মেডাম, ঈশ্বৰ কিয় থানালৈ আহিছে? তাক বন্ধ কৰি দিয়কচোন মেডাম থানালৈ অহাটো। তোৰ অহাটো বন্ধ কৰি দিওঁ? হ'ব মেডাম। ঠিক আছে, যা। কোৱা কি কথা? আপুনি মোৰ পেটটোক লৈ ইনচাল্ট কৰি দিলে যে। নাই কৰা, তোমাৰ প্ৰব্লেমটোৰ কথা ভাবিছো। মোৰ কি প্ৰব্লেম আছে? মইতো ধুনীয়াকে ঘূৰিছো ফুৰিছো খাইছো। উশাহ ঠিকে লৈ আছো দেখোন। আৰু বেছি দিন নাই, মই তোৰ উশাহ বন্ধ কৰি দিম। কি কলি কি কলি? এবাৰে কওঁ মই, মই দুবাৰ। কি হ'ল, হাত নলগাবি। ঐ, মই দুবাৰ কথা নুশুনাকৈ মানুহ আহিব নিদো। মই এবাৰো নুশুনো, যাওঁ। এফলা এফলা, তই মোক অথনি ভিতৰত কি কৈ থৈ আহিলি? কি কৈ থৈ আহিলো? নহয় তই মোক যে ক'লি উশাহ বন্ধ কৰাই দিম। শুনিছা যদি আকৌ কিয় সুধিছা? অ পিতা, মই আকৌ বেছি একো নকৰোঁ, ধুনীয়াকে তোক খুৱাই ল'ম, গাটোৰ ওপৰত শুই দিম, লাহেকে হেঁচা এটা মাৰি দিম, চাতকে উশাহডাল গুচি যাব আকৌ দেই। হয় নেকি? এইটো কলৈ গ'ল আকৌ? চাৰিওফালে বস্তুৰ জুই চাই দাম, পেট্ৰলৰ পৰা চাউললৈকে ডেইলি মূল্য বৃদ্ধি হৈয়ে আছে। মানুহ চলিব পাৰিবনে বাৰু এনেকৈ? চলিবতো নোৱাৰা হৈ আহিছে। উঠি অহা প্ৰজন্মই ভয় কৰিছে তেওঁলোকৰ ভৱিষ্যতক লৈ, মনৰ ভিতৰত বিদ্ৰোহ আৰম্ভ হৈছে, মন মগজুত বিদ্ৰোহৰ উকমুকনি হৈছে, অন্ধকাৰ ভৱিষ্যত দেখি ভয় খাইছে। সেইকাৰণে কিজানি কিবা এটা বিচাৰি কিবা এটা সন্ধানত তেওঁলোক জংঘললৈ ঢাপলি মেলিছে নেকি বাৰু? মোৰ পেঞ্চনৰ টকাকেইটাই সংসাৰ চলাব নোৱাৰা হৈছোঁ। মোৰ একমাত্ৰ ল'ৰাটোৱে এইবোৰ দেখি শুনি চাই থাকিব নোৱাৰা হৈছে। মই ভাবিছোঁ সেইকাৰণে কিজানি সি জংঘললৈ গুচি গৈছে। মানে আজি 10 দিন ধৰি মোৰ ল'ৰাটো ঘৰত নাই, যোৱাৰ সময়ত এই চিঠিখন লিখি থৈ গৈছে। অৰ্থনৈতিক অস্থিৰতা, ৰাজনৈতিক অস্থিৰতা, সামাজিক অস্থিৰতা, এইবোৰ দেখি শুনি তাৰ হেনো ঘৃণা উপজিছে, সেইকাৰণে সি এই সিদ্ধান্ত লৈছে। চিঠিখন চাওকচোন। মেডাম, কিয় এই ঈশ্বৰ বোলাটো বোলে মোৰ গাৰ ওপৰত বোলে বাগৰি পৰিব, মোক বোলে সাৱটি ধৰিব, মই বোলে উশাহ বন্ধ হৈ মৰি থাকিম। আহকচোন এবাৰ অকণমান আহি আছো। তই ঘূৰি আছোন, শুন, মই বৰ কষ্ট পাইছো, তই ঘূৰি আছোন। ইহে মেডাম, কিহে তহে চাওকচোন মেডাম, আই টি এফ এছ মানুহ কি ব্যৱহাৰ কৰিছে চাওকচোন মেডাম, প্ৰাক্তন সাংবাদিকৰ এইটো ব্যৱহাৰ। কি কৰিছ হা, ৰসত ভালি কৰিবলৈ আহিছ? ওলা ওলা, আহিবি আৰু, ওলা তই যা,
যা ইয়াৰ পৰা। ননচেন্স। স্যার মোৰ লৰাটো বাৰু ঘূৰাই পামনে? কিয় নাপাব? তেওঁ যুক্তিৰে লিখা কথাবোৰ মই পঢ়িছো। তেওঁ যুক্তিবোৰ পিছে হয়, কিন্তু সেইবোৰ সমস্যা জানো জংঘলত থাকি সমাধান কৰিব পাৰিব। মই তেনেকৈ ভাবো, সমাজৰ পৰা দূৰৈত থাকি সমাজৰ সমস্যাবোৰ দূৰ কৰিব পাৰিবনে? সকলো অস্থিৰতাই দূৰ হয়, সকলোৰে ইয়াৰ প্ৰতি কৰণীয় আছে। নতুন প্ৰজন্মৰ দায়িত্ব আৰু বেছি। তেওঁলোক আমাৰ সমাজৰ শক্তি। জংঘলত থাকি সেই শক্তিবোৰ অপচয় কৰাতকৈ সমাজত থাকি সমাজৰ শক্তিবোৰ বঢ়াব লাগে। কথা দিছো ছাৰ, আপোনাৰ ল'ৰাক আমি উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিম। আপুনি চিন্তা নকৰিব। ঠিক আছে তেন্তে, আহিছো দিয়ক। ইমান সময় আমি আপোনালোকক এটা কাল্পনিক কাহিনীহে দেখুৱালো, কিন্তু এতিয়া এটা সঁচা কথা কওঁ। এজন ব্যক্তি আজি এবছৰ ধৰি সন্ধানহীন হৈ আছে। পৰিয়ালৰ লোকে থানা, নিউজ পেপাৰ, নিউজ চেনেল আদিবোৰৰ লগত যোগাযোগ কৰিছে। তেখেতৰ সম্পূৰ্ণ বিৱৰণী দিয়াৰ পাছতো তেখেতৰ সন্ধান এতিয়ালৈকে ওলোৱা নাই। পৰিয়ালটোৱে আমাৰ বেহৰবাৰী আউটপষ্টৰ কাষ চাপিছেহি ৰাইজক কথাটো অৱগত কৰাবৰ বাবে। কোনোবাই এই ব্যক্তিজনৰ সন্ধান দিলে পৰিয়ালৰ তৰফৰ পৰা 50,000 টকা দিবলৈ সাজু হৈ আছে। ব্যক্তিগৰাকীৰ নাম হৈছে পদ্মৰাম তালুকদাৰ, বয়স 60 বছৰ, ঘৰ গুৱাহাটীৰ লংকেশ্বৰত। কোনোবাই যদি কিবা সম্ভেদ পায়, তেখেতৰ পুত্ৰ কমল তালুকদাৰক 7637920647, আকৌ এবাৰ কৈছো, 7637920647 এই ফোন নম্বৰত যোগাযোগ কৰিব। এয়াই আপোনালোকৰ প্ৰতি আমাৰ অনুৰোধ। এইখন তেখেতৰ ফটো। আজি কিমান দিনৰ মূৰত যে তোমাক পালো নিজৰ বুলি। ক'তনো নিজৰ বুলি দেখিলা? মইতো এতিয়া বেলেগৰি জানো। তোমাৰ বিয়া হোৱা বুলি শুনিছো, কিন্তু তোমাৰ হাজবেণ্ডৰ লগত আজিলৈকে চিনাকি নহলো। এওঁ ভিতৰতে আছে, ৰবা মই মাতি দিছো। হেৰা, ক'ত আছা? জংঘলী জলহস্তিটো নেহাগিৰিয়েক ইয়াত মই আছি। পাগল নেকি? জুই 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 লাগি আছে, জুই! পদুম পদুম পদুম! এ পদুম পদুম! ধৰ
এইখন ষ্টেণ্ড কৰ আপোনাৰ চাইকেল আপুনি ষ্টেণ্ড কৰ মাথা গৰম হৈ আছে তৰ্ক নকৰিবি ঠেকেচি পেলাম নিজৰ বুলি ষ্টেণ্ড কৰ পাগল চুপ Good morning. কি গুড মর্নিং আ কি গুড মর্নিং বাই দিয়া এ রাকেছে পৃথিবী পৰা বিদায় লব নিজৰ বুলি কি হলনো কি কি হলনো বুকুত কামুৰিছে মোৰ বুকুত ইমানুকক কথা কেনে বুকুত কামুই দিছে টিটেনাছ এটা লৈ লব ইনসে মিলিয়ে টিটেনাছ লব লাগে এতিয়া আরে ও তেনুকাটো লব লাগিব হাই ম্যাডাম ও ম্যাডাম আপনি রিভলভারটো লিয়া প্লিজ হয় মোৰ বুকুত এটা গুলি মাৰক নহলে ঈশ্বৰৰ বুকুত এটা গুলি মাৰক কি হল সাউক মোৰ মোৰ এক্স গার্লফ্রেন্ডৰে কি পলুৱাই লৈ গুচি গল হাই তৰিকি কি বিয়া পাতা নাই অ বিয়া পাতিছে মেডাম মই ৰাতিপুৱা সপোন দেখিছো নহয় উফ তই সপোন দেখিছ আৰু হেতুকে সঁচা বুলি ভাবি লৈছ নহয় মই বেছলেছ সপোন নেদেখোৱে প্লিজ মেডাম তাৰ বুকুত এটা গুলি ফুটাক মেডাম তাৰ বুকুত নহয় তোৰ বুকুত ফুটাম দেখিলে তাক চাহ তাহ খুৱাওঁ কালিও চাগে তাৰ চাহ খাবলৈ মন গল মানুহ পোৱা নাই মোলৈ মনত পৰিল তহঁতে মানে ৰিলেটিভৰ মানুহকহে চাহ তাহ খুৱাওঁ এনেকুৱা মানুহক খুৱাই নাই পোৱা মই দেখা সপোন মিছ মাৰিবই নোৱাৰে এই ঈশ্বৰলৈকে নেহাক বিয়া দিছে খাটাং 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 অ ফাটলা বাইদেউ মোক টু দি পইণ্ট আনচাৰ দিয়া এই নেহা গিৰিয়েকৰ নাম কি কিয় আমাৰ ঈশ্বৰ হয়নে নহয় কোন ঈশ্বৰ এই আমাৰ থানালৈ যে আহে চচমা পিন্ধা হাৰটো কথা কৈছো সেই গেন্ধেলাডাললৈ মই মোৰ ভনীজনী বিয়া দিম বিয়া দিম মানে দিলাই দেখোন মই সপোনত দেখিছো তোৰ স্ক্ৰুবিলাক ঢিলা হ'ল নেকি বাৰু হ'ব তোমালোকৰ স্ক্ৰুবোৰে টাইট হৈ থাকক আৰে নেহাক যদি তালে বিয়া দিব পাৰা মই কি বেয়া আছিলো কেতিয়া নেহাক তালে বিয়া দিলো মই নহলে মই সপোনত এনেই দেখিম তোৰ মূৰটো দেখিছ ওলা আৰে এই গতিয়া চাই কিয় গতিয়া নহয় তোক ফুটবল খেলি গতিয়া চাই কিয় ওলা ওলা ৰাতিপুৱাতে মাথাটো গৰম কৰিবলৈ আহে